নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত পুনৰ বিতৰ্কিত মন্তব্য ৰঞ্জিত দাসৰ। মেঘালয় চৰকাৰৰ সিদ্ধান্তক ভুল আখ্যা। অসম চৰকাৰ অপৰিপক্ক নহয়। ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত মেঘালয় চৰকাৰে শক্তিশালী স্থিতি গ্ৰহণ কৰাত ৰাজ্যৰ দল সংগঠনে একেমুখে শলাগ লৈছিল। কেবিনেটত সিদ্ধান্ত লৈ মেঘালয় চৰকাৰে বিৰোধিতা কৰিছিল বিতৰ্কিত বিধেয়কখনৰ, কিন্তু নিজ দলৰে সমৰ্থিত চৰকাৰৰ এই সিদ্ধান্তক ভুল আখ্যা দিলে ৰাজ্যিক বিজেপিৰ সভাপতিয়ে। ৰঞ্জিত দাসৰ মতে অসম চৰকাৰ অপৰিপক্ক নহয়। মেঘালয় চৰকাৰে কিবা এটা ভুলে হওক বা ভালে হওক কিবা কৰিলে বোলে আমি সেইটো ইমান অপৰিপক্ক নহয় নহয় অসম চৰকাৰ, গতিকে আমি যিটো পৰিপক্ক এখন চৰকাৰ গতিকে সেই ভুল আমি নকৰোঁ। বিশিষ্ট নাগৰিকৰ সৈতে সোমবাৰে ৰাজ্যিক বিজেপিয়ে আয়োজন কৰিছিল মত বিনিময় অনুষ্ঠান, য'ত প্ৰায় সকলো নাগৰিকেই বিৰোধিতা কৰিছিল বিধেয়কখনৰ। মুখ্যমন্ত্ৰীয়েও নাগৰিক সমাজক আশ্বাস দিছিল অসমীয়াৰ স্বাৰ্থৰ বিৰুদ্ধে কোনো সিদ্ধান্ত নলয়, কিন্তু সেই একেটা অনুষ্ঠানতেই মেঘালয় চৰকাৰৰ সিদ্ধান্তক ভুল আখ্যা দিয়াত এতিয়া বিজেপিৰ স্থিতিয়েই সোমাই পৰিছে সন্দেহৰ আৱৰ্তত। কেমেৰা পাৰ্চন ৰবিনৰ সৈতে দিলৱাৰ হুছেইন মজুমদাৰ, DY 365।